sacrifice করা নাই, ত্যাগ করা নাই, সেইজন মানুহ প্রকৃত মানুহ হব পৰা নাই। আমি শিক্ষানুষ্ঠানৰ পৰা যি শিক্ষা গ্ৰহণ কৰো, যি শিক্ষা আহৰণ কৰো, আমাক শিক্ষাগুৰুসকলে যি শিক্ষা দিয়ে, এইটোৰ জৰিয়তে আমি বৈদ্যিকভাৱে লাভান্বিত হওঁ, আমি জ্ঞানী হৈ যাওঁ। শিক্ষাটো থকা মানে আমাৰ জ্ঞান হোৱা, আমাৰ নলেজ আহে। কিন্তু এইটো জ্ঞান আৰু প্ৰজ্ঞা, এটা নলেজ, এটা হৈছে wisdom। এই জ্ঞান আৰু প্ৰজ্ঞা একে বস্তু নহয়। বহু মানুহৰ জ্ঞান আছে কিন্তু তেওঁ প্ৰজ্ঞাই, যাৰ জ্ঞান আছে কিন্তু তেওঁৰ প্ৰজ্ঞা নাই, প্ৰজ্ঞাবান নহয়, তেন্তে সেইজন মানুহ প্ৰকৃত মানুহ হোৱা নাই, প্ৰকৃত মানুহ হ'ব পৰা নাই, ভৱিষ্যতে হ'ব নোৱাৰে যেতিয়ালৈকে তেওঁ প্ৰজ্ঞাবান নহয়। কেনেকৈ আমি যদি চাবলৈ যাওঁ বা আমাক যদি এতিয়া প্ৰশ্ন লিখিবলৈ দিয়ে আমাৰ ছাত্ৰ ছাত্ৰীসকলক যিকোনো এটা বিষয়ত, আমি যদি ভাৰতৰ স্বাধীনতা আন্দোলনৰ সেই আন্দোলনকাৰীসকলৰ স্বাধীনতা কামী সেইসকল সংগ্ৰামীৰ যদি আমি সংগ্ৰাম দুখ কষ্ট লিখি পেলাব পাৰি, তেওঁলোকে ইমান কষ্ট কৰিছিল, ইংৰাজৰ সন্মুখত গৈ এই বুকু পাতি দিছিল, সেই গুলি বাৰুদ সহ্য কৰি নিজৰ ডিঙিত চুৰি চলাই দি তেজৰ নৈ পুৱাই দি এইখন দেশক স্বাধীনতা দিছিল। আমি বাৰ বাৰ বহুবাৰ হয়তো এই কথাবোৰ লিখিব পাৰিম, আমি ৰচনাত এই কথা উল্লেখ কৰিব পাৰিম, কিন্তু লিখি থাকোঁতে যদি মোৰ অন্তৰত্মাত যদি এই কথাই খুন্দি হোৱা নাই, যদি মোৰ মন জাগ্ৰত হৈ উঠা নাই, মোৰ শৰীৰত থকা নোমবিলাক যদি দাঁড় দাঁড় হৈ যোৱা নাই, মোৰ মুখ যদি শিয়ৰি উঠা নাই, যে স্বাধীনতা আন্দোলনত জড়িত কৰা সেইসকল প্ৰকৃত ভাৰতীয়ই, এই ভাৰতৰ বাবে যি অৱদান দি থৈ গৈছিল, ইমান কষ্ট, ইমান তিতিক্ষা, ইমান ত্যাগৰ মাজেৰে দিছিল, তেওঁলোকৰ ত্যাগ আৰু দুখ কষ্ট জনাৰ পিছত বহি কলমেৰে লিখাৰ পিছতো যদি আমাৰ অন্তৰাত্মাত কোনো ধৰণৰ প্ৰাণৰ সৃষ্টি নহয়, অন্তৰাত্মাত যদি কঁপনি নুঠে, যদি আমাৰ কম্পন জাৰি নহয়, তেন্তে ক'ব পৰা যায় মোৰ জ্ঞান আছে যে স্বাধীনতা আন্দোলনত আন্দোলনকাৰীসকলে কষ্ট কৰিছিল, মোৰ এইটো জ্ঞান কৰিছিল বুলি জানি থোৱাটো মোৰ জ্ঞান, কিন্তু সেই কষ্টত যে মই উপলব্ধি নকৰিলো, হৃদয়ংগম কৰিব নোৱাৰিলো, এইটো এইকাৰণে নোৱাৰিলো, মোৰ প্ৰজ্ঞাৰ প্ৰজ্ঞা নাই, যাৰ প্ৰজ্ঞা নাই সেইজন প্ৰকৃত মানুহ নহয়, জৰুৰ জ্ঞানী মানুহ, কিন্তু প্ৰজ্ঞাহীন মানুহ প্ৰকৃত মানুহ নহয়, জ্ঞানী মানুহ হ'ব পাৰে, নলেজেবল পাৰ্চন হ'ব পাৰে, কিন্তু তেওঁ প্ৰকৃত মানুহ হ'ব নোৱাৰে। প্ৰকৃত মানুহ বনোৱাৰ বাবে এই হুকু হৈছে ফেক্টৰী।